নমস্কার জানাইছোঁ, স্বাগতম জানাইছোঁ অৰ্চনাৰ বিভিন্ন শিতানলৈ। বৰ্তমান উপস্থিত আছোঁ মই GMC হস্পিটেল গুৱাহাটী মেডিকেল কলেজ, আৰু ইয়াতে ভৰ্তি হৈ আছে যোৱা পৰহিৰ পৰা মোৰ মা। এটা অপাৰেশ্যন হ'ব আৰু এই অপাৰেশ্যনৰ কাৰণে মা ইয়াতে ভৰ্তি হৈ আছে আৰু এইটো ৰুমতে আছে। আৰু এইখন হ'ল মাৰ বেড, এইটো 30 নম্বৰ বেড। আৰু এই বেডখনৰ পৰা এতিয়া বাৰু মা গৈছে অপাৰেশ্যন কক্ষলৈ গৈছে, গতিকে অবজাৰ্ভেশ্যনত ৰাখিছে মা, আৰু অলপ পিছতে মাৰ অপাৰেশ্যন হ'ব। আপোনালোক সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ মাৰ যাতে অপাৰেশ্যনটো খুব ভালদৰে হয় আৰু খুব সোনকালে সুস্থ হৈ ঘৰলৈ যাব পাৰে, তাৰ বাবে আপোনালোকক আশীৰ্বাদ বিচাৰিছোঁ। গতিকে এই দুখ লগা মুহূৰ্তৰ কিছু কিছু সময় ধৰি ৰাখিব বিচাৰিছোঁ আজিৰ ভিডিঅ'ৰ জৰিয়তে। গতিকে কিমানখিনি দেখাব পাৰোঁ নাজানো, কাৰণ প্ৰতিটো ঠাইত ভিডিঅ' কৰাৰ কাৰণে এলাও নাথাকে। গতিকে কিছু কিছু মুহূৰ্ত ৰাখিব পাৰিলে অন্তত ভাল আছিলে, সেই বুলি ভিডিঅ'টি আৰম্ভ কৰিছোঁ। নাজানো শেষ কৰিব পাৰিম নে নাই, গতিকে কণ্টিনিউ কৰি থাকিব আজিৰ এই ভিডিঅ'টো। আৰু ইতিমধ্যে মাক অপাৰেশ্যনৰ কাৰণে ভিতৰত সোমালে আৰু হঠাতে নাইটি লগা হয়। এয়া আমি ওলাই আহিছোঁ নাইটিটো ল'বলৈ আৰু দৌৰাদৌৰি লাগিছে এইখিনি সময়ত। দোকান ক'ত পাওঁ? আৰু এতিয়া মই উপস্থিত আছোঁ চাৰ্জাৰী কক্ষৰ সন্মুখতে, আৰু এয়া চাৰ্জাৰী কক্ষৰ সন্মুখভাগ আপোনালোকক দেখাই দিছোঁ এবাৰ। আৰু মা আছে ভিতৰত, গতিকে এয়া আমি বাহিৰত অপেক্ষা কৰি আছোঁ মাৰ বাবে। ইতিমধ্যে মায়ে খুব ভয় খাইছে আৰু মাক নিৰ্ভয় দিবৰ কাৰণে আমিবোৰ আছোঁ এনেকৈ। যদিও নিৰ্ভয় দি আছোঁ কিন্তু নিজেও ভয় খাই আছোঁ। আৰু ইতিমধ্যে এজন এজনকৈ আৰু ভগৱানক মনে মনে প্ৰাৰ্থনা কৰি আছোঁ অপাৰেশ্যনটো যাতে খুব সোনকালে আৰু খুব ভালদৰে হয় আৰু সোনকালে মা অপাৰেশ্যন কক্ষৰ পৰা ওলাই আহে। আচলতে খুব বেয়া লগা এটা পৰিৱেশ হয় এইখিনি সময়ত। যিসকল ব্যক্তিৰ এনেকুৱা হৈছে তেওঁলোকে গম পায় কাৰ কাৰ এনেকুৱা হৈছে, এবাৰ কমেণ্টত জনাব আৰু মোৰ দুখৰ সমভাগীও হ'ব বুলি আশা কৰিছোঁ। এইখিনি সময় আচলতে খুব বেয়া লগা হয়, খুব দুখ লগা হয় যেতিয়া ড্ৰেছটো পিন্ধাই অপাৰেশ্যন কক্ষলৈ লৈ যোৱা হয়, তেতিয়া এই সময়খিনি বহুত বেছি বেয়া লগা হয়। আৰু ইতিমধ্যে এজন এজনকৈ ৰোগীসমূহক অপাৰেশ্যন কৰি উলিয়াই দি আছে। আৰু এইজন হ'ল এজন সৰু বাচ্চা, চাওকচোন বাৰু হাতখনৰ তাৰ কি অৱস্থা হৈছে। চাগে ইয়াৰ আধা হাত নাইয়েই, খুব দুখ লগা এটা পৰিৱেশ। গতিকে বিভিন্নজনৰ বিভিন্ন পৰিৱেশ, বিভিন্ন দুখ ইয়াত একাকাৰ হৈ গৈছে এই কক্ষৰ সন্মুখত। এই অপাৰেশ্যন কক্ষই বহুতৰে দুখবোৰ সামৰি সামৰি বুকুৰ মাজত লৈ আৰু এনেকৈয়ে চলি আছে দিনবোৰ, এনেকৈয়ে চলি আছে মানুহৰ জীৱন। আৰু আমি অপেক্ষা কৰি আছোঁ মাক অপাৰেশ্যন কক্ষৰ পৰা উলিয়াই দিয়ালৈকে। প্ৰিয় দৰ্শকসকল, পুনৰবাৰ আপোনালোকক কৈছোঁ এইখন হ'ল গুৱাহাটী মেডিকেল কলেজ, চমুকৈ GMC, যিখনৰ পৰা আপোনালোকক বৰ্তমান মই শ্বেয়াৰ কৰি আছোঁ আজিৰ এই ভিডিঅ'টি। আৰু অৱশেষত অপেক্ষাৰ অন্ত পেলাই এয়া মাক উলিয়াই দিছে অপাৰেশ্যন কৰ্তৃপক্ষই। খুব এটা দুখ লগা, খুব এটা বেয়া লগা পৰিৱেশ, তথাপিতো ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকৰ সুবিধাৰ কাৰণে, যিখিনি আমাৰ হিতাকাংক্ষী তেওঁলোকৰ বাবে। অপাৰেশ্যন কৰি হৈ যোৱাৰ পিছত এডিটৰ বাবে এই ৰুমটোতে মাক ৰাখিবলৈ দিলে, আৰু ইয়াৰ পিছতে কালি হয়তো আকৌ চেঞ্জ কৰিব আন এটা ৰুমলৈকে। আৰু এইখিনিতে আপোনালোকক দেখাইছোঁ এটা টেমা, আৰু টেমাৰ ভিতৰত কিবা এটা নিশ্চয় দেখিছে, আৰু সেয়াই হ'ল আজি মাৰ অপাৰেশ্যনৰ মূল কাৰণ। আৰু মাৰ হৈছিলে গোল্ড ব্লাডাৰ, আৰু গোল্ড ব্লাডাৰটোৰ অপাৰেশ্যনৰ পিছত এই টুকুৰাটো ওলাইছিলে, আৰু টুকুৰাটোৰ লগত
বহুকেইটা আমি পাথৰো পাইছোঁ, গতিকে পাথৰখিনিও আপোনালোকক দেখাইছোঁ। প্ৰিয় দৰ্শকসকল, আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত বেছি মৰম আৰু আশীৰ্বাদ মৰ্মে মাৰ ইতিমধ্যে অপাৰেশ্যনটো ছাকচেছ হ'ল, মাক উলিয়াই দিলে আৰু বৰ্তমান মায়ে টুপুৰি মাৰি আছে। আৰু মাৰ ওচৰৰ পৰা আহি মই অলপ গা পা ধুই একদম এয়া চিম্পুল ড্ৰেছ এটা লগাই ইয়াৰ বাহিৰলৈ ওলাই আহিছোঁ। বোলো এটা আপোনালোকক সকলোকে বহুত বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিব লাগিব, কিয়নো আপোনালোক মৰম আৰু আশীৰ্বাদ যিমানখিনি দিলে সেই মৰম আৰু আশীৰ্বাদৰ ফলতে আজিৰ অপাৰেশ্যনটো খুব ধুনীয়াকৈ পাৰ হ'ল, আজিৰ দিনটো ভালদৰে পাৰ হৈছে। গতিকে আপোনালোক সকলোকে বহুত বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানকণ মৰম দিয়াৰ কাৰণে। এই বোধ কৰোঁ মই এই জি এম চিত 4-5 দিন থাকিব লাগিব, আৰু এই 4-5 দিনত আপোনালোকক কি ভিডিঅ' দিব পাৰিম নাজানো, কাৰণ যিহেতুকে মই পেচেণ্টৰ লগত থাকিম, লগতে এইখন যিহেতুকে হস্পিটেল, গতিকে হস্পিটেল আৰু পেচেণ্টৰ লগত থাকিলে ভিডিঅ' কৰা কিমানখিনি সম্ভৱ এয়া আপোনালোক নিশ্চয় ভিডিঅ' ক্ৰিয়েটৰসকলে বা ভিউৱাৰ্ছসকলে নিশ্চয় গম পায় এইটো। গতিকে চেষ্টা কৰিম আপোনালোকক এই স্থানৰ বিষয়ে জনাবৰ কাৰণে, মাৰ বিষয়ে জনাবৰ কাৰণে যিমানখিনি সম্ভৱ মই আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে চাই থাকিব মোৰ অৰ্চনাৰ বিভিন্ন সিদ্ধান্ত, আৰু তেতিয়ালৈকে আপোনালোক সকলো ভালেই থাকক, সকলেই থাকক, সুস্থ হৈ থাকক। জয় হিন্দ, বাবা।